यूट्यूब चेनेल मोर चेनेल अन्य नतुन भिडिओ ले सकलोके स्वागत जनाइछो आरु आपनालोके तो आगो भिडिओ गम पाइछे तेजपुरते आसु मय दिया आरु इतिया म उलामे रेडी आमी जाबले उलाइछो उलाइ जाओ अकमान कोड की देखवा हय आपनालोके तो गम पाबोय मय कय जाम आरु इतिया आमी उलाइ हिसु आरु कोड की जुवा हय आपनालोके भिडिओ तो साइगले गम पाबो आरु थंबनेल कन देखि पारु गम पाइछे सगे आरु इया एकदम धुनिया के फुली आसे मैं एक्टा भिडिओ करूँ जी भल लगे और इतना आलप दूर पालोहि तार भिडिओ आको कन्टिन्यू करके फटो आसे और आम कहूँ इतना नको अक चाहिए अपना गम पाए जा तथा चाक भिडिओ और इफाल इतना आम गई आसो इतना सके अपना निश्चय गम पासे आम कहूँ हाँ इतना गणेश घाट और अपना देखा আপোনালোকে তো গম পাই গৈছে এতিয়া মই কলে আহিছো হয় এতিয়া আহিছো গণেশ ঘাট আৰু ইয়া আপোনালোকক দেখাবলৈ চেষ্টা কৰিম সো ভিডিওটো শেষলৈকে চাই যাব আৰু ইফালে কুমা আহি প্ৰথমতে ইয়া দেখিলোঁ আৰু মই আগতে অহা নাই যেহেতু প্ৰথমতে কুমাই কি দেখিছোঁ অকমান অকমানকে দেখাবলৈ আপোনালোকক চেষ্টা কৰিছোঁ আৰু ইয়া এতিয়া ইয়াতে আছে গণেশ মন্দিৰ আৰু আগতে সকলে বাৰু গম পাইছে আগতে অহাবিলাকে গম পাব কিন্তু মই প্ৰথমবাৰলৈ আহিছোঁ আৰু কোনোবা আৰু নহা থাকিব পাৰে সো আপোনালোকে চাওক আৰু ইফালে আছে গণেশ মন্দিৰ আৰু ইয়া ইফালে সাফা কৰি আছে তেওঁ ধুনীয়াকৈ আৰু ইয়া কোন জেগাখন কেনেকুৱা কি দেখুৱাই দিছোঁ আৰু এইটো কিয় আছে নাজানো বাৰু মই এনেকৈ আৰু ইয়াত কিছুমান খোৱা দোকান যেনে আইচক্ৰীম আৰু চানা টানা এনেকুৱা দোকানবিলাক আছে আৰু ইফালে গৈ এই আৰু ধুনীয়াকৈ চালোঁ আৰু এইখন জেগা মানে আহি ইমান বেছি মানে ভাল লাগি গ'ল মই আপোনালোকক ক'ব নোৱাৰোঁ আৰু বহুত বেছি ভাল লাগিছে আপোনালোককো অকণমান দেখুৱাম এতিয়া আৰু ইয়াতে অকণমান সময় বহিছোঁ আৰু ইমান বেছি ভাল লাগিছে আপোনালোককো দেখুৱাবলৈ চেষ্টা কৰিছোঁ আৰু এইফালে একদম ধুনীয়াকৈ কেমেৰাত ইমান ধৰিব পৰা নাই কলিয়া ভোমোৰা দলং মানে ধুনীয়াকৈ মানে দেখি থাকি আৰু ভাল লাগিছে একদম মানে সন্মুখত ইমান ধুনীয়াকৈ অকল মানে একদম নদী একদম ভাল লাগি গৈছে ব্ৰহ্মপুত্ৰ নদীৰ পাৰত আৰু এইকণ সময় আমি যিটো সন্ধিয়া সময়ত আহিছিলোঁ অলপমান গধূলা টাইম ভাল লাগিছিলে আৰু ইয়াৰ পূৰা সোঁত আৰু ভিডিঅ'টোত মানে অকণমান গণেশ মন্দিৰৰ কাষতে সৰুকৈ শনি মন্দিৰো আছে মই ভিডিঅ'ত ভালদৰে নোলালে আচলতে মই এতিয়া কৈ দিছোঁ আৰু এতিয়া আমি উভতি আহিছোঁ অলপ সময় আমি থাকিলোঁ তাৰপিছত এতিয়া উভতি আহি আছোঁ আৰু এয়া ইফালে আছে কল পাৰ্ক আৰু আৰু এতিয়া এয়া আহি আছোঁ মই এতিয়া আৰু ইয়াত ধুনীয়াকৈ একদম পিংক কালাৰ ফুল ফুলি আছিলে আৰু এয়া এতিয়া আহি আছোঁ আৰু এই বাটটো মানে ধুনীয়া লাগিছিলে আৰু মই ফটো উঠিছোঁ বাৰু সেয়া ফটো মই ভিডিঅ'টোৰ মাজতে দি দিম কোনোবা এটা মানে একদম কোনোবা এটা ক্লিপৰ পিছতে দি দিম চ' আপোনালোকে চাবলৈ পাব আৰু একদম ধুনীয়া হৈছিলে যিহেতু আমি এইটো সময়ত মানে বহুত বেছি ভাল হ'ল আৰু ইয়াতে আছে ভূপেন হাজৰিকাদেৱৰ মিউজিয়াম আছে আৰু এতিয়া ইয়াতে ৰাস্তা কিনাৰতে এনেকৈ হৈ আছিলে মেলা আৰু সোমাই চালোঁ বেছি ডাঙৰ নহয় বাৰু সৰুকৈ এবাৰ ভাবিলোঁ আপোনালোককো দেখুৱাওঁ ভিডিঅ' এটা কৰি নিওঁ ভিডিঅ'টো অকণমান আছিল আৰু এতিয়া ইয়াতে আমি খাই ল'বলৈ ৰখিছোঁ চিকেন পকৰা খাম আৰু এতিয়া আমি খাবলৈ লৈছোঁ ফুচকা ফুচকা খোৱাৰ পাছতে কিবা এনেকৈ বজাৰ কৰিবলগীয়া আছিলে আমাৰ সেয়া কৰি লোৱাৰ পাছত আৰু এতিয়া আমি আহি আছোঁ আকৌ ৰুমৰ কাৰণে এতিয়া গৈ আছোঁ আৰু ভিডিঅ'টোত আপোনালোকক অলপমান আজি দেখুৱাবলৈ চেষ্টা কৰিলোঁ কেনেকুৱা লাগিলে ক'ব ভিডিঅ'টো অকণমান দেৰিকৈ পাবও পাৰে আৰু মোৰ ইটো ভিডিঅ' ধুনীয়া ধুনীয়া কমেণ্ট কৰাৰ বাবে আপোনালোকক ধন্যবাদ আৰু এতিয়া আহি পাই গ'লোহি ৰুম আৰু এই ভিডিঅ'টো কেতিয়া পাব নাজানো মই তাৰিখটো লিখি দিছোঁ বাৰু এতিয়া আমি তাৰ পৰা আনিছিলোঁ এইটো সৰু সৰু চিংৰা এতিয়া খাই লওঁ যিসকলে মোৰ তেজপুৰৰ প্ৰথম ভিডিঅ'টো চোৱা নাই তেন্তে আপোনালোকে চাই ল'ব মই ডেছক্ৰিপশ্যনত আৰু কমেণ্ট বক্সত লিংক দি দিম আৰু এতিয়া আজিৰ দুকুমান মই ফটো দি দিছোঁ